গুৱাহাটীত চলি আছে ট্ৰাক সৰবেহা। আৰক্ষীয়ে ৰখাব পৰা নাই ট্ৰাক সৰবৰাহকাৰীক। এবাৰ গুৱাহাটীৰ লালুংগাঁও কটকীপাৰাত উদ্ধাৰ হ'ল 1,50,00,000 টকাৰ ড্ৰাগছ। কিন্তু কিয় বাৰে বাৰে বশিষ্ঠ লালমাটি লালুংগাঁও অথবা আই এছ বিটিত উদ্ধাৰ হয় ড্ৰাগছ, আজিও আৰক্ষীয়ে তাৰ তথ্য উদ্ধাৰ কৰিব পৰা নাই। ড্ৰাগছৰ সাম্ৰাজ্যত পৰিণত হৈছে গুৱাহাটী মহানগৰী। আব্দুল মালিক আৰু আলাউদ্দিন নামৰ দুজনক গ্ৰেপ্তাৰ। মণিপুৰৰ পৰা আনিছিল ড্ৰাগছখিনি, লালুংগাঁৱৰ পৰাই গুৱাহাটীৰ বিভিন্ন স্থানলৈ সৰবৰাহ কৰা হৈছিল ড্ৰাগছ। 29টা চাবোনৰ বাকচত লুকুৱাই থোৱা ড্ৰাগছখিনি বিভিন্ন স্থানলৈ সৰবৰাহ কৰাৰ পৰিকল্পনা কৰিছিল দুই সৰবৰাহকাৰীয়ে। দুজন বৃদ্ধ এইদৰে ড্ৰাগছ ব্যৱসায়ত জড়িত থকাৰ ঘটনাই আচৰিত কৰি তুলিছে সকলোকে। দুই সৰবৰাহকাৰীক জেৰা চলাইছে আৰক্ষীয়ে আৰু বহু ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা। বশিষ্ঠৰ পৰা উৎপল হালৈ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।